Hello everyone. Hello. My YouTube channel Pongos Maina Gogoi lai apnalok sokoloke punarbar swagatam janaisu aru aji apnalokok dekhabo goisu Flipkart or bedroom makeover video tu. Aru ami Flipkart pa bahut keta bostu order korisilo aru kenendore ami amar room tu dhuniya kori khosabo paru tar babe jehetu aluhi duluhi ahi thake eta ta ke bostu pur gutai so roomote aru aji bhabilu apnalokoku dekhai diu je ami roomor karone ki ki loisu aru kenendore room tu khosabole chesta korisu etu mane specially bedroomor karone dei aji jiglak products anisu mane Flipkart or pra apnalokok eta ta ke gutekhini dekhai disu ki ki anisu rabo যেহেতু আমার সোফা বিলাকত ফাইভ পিসের ব্যবহার হয় মানে এটা তিনটা সিটর থাকে আর দুখন সিঙ্গুলার থাকে যে এখানে পাঁচটাই লাগে পাঁচটাই আছে আর কালারটা খুব ধুনিয়া হয় কালার কম্বিনেশন আর এর কোয়ালিটিটো একদম ভাল আর এটো ব্যাক সাইডতে একদম সেন সিস্টেম দিছে যেতে উলিয়াই মেলি প্লোটো মানে উলিয়া কোশনটো উলিয়াই মেলি আর ধোয়া মেলাত ভাল হয় আর এনেকে ধুনিয়া আছে আমি বাৰু দেখাই দিম লগাই মেলি তেতিয়া আপোনালোকে ধুনীয়াকে দেখা পাব কম নামৰে এটো ভাল পাইছে কেনে আৰু ইয়া আগৰ ভিডিঅটো আপোনালোকে বহুত ধুনীয়াকৈ মৰম দিছে তাৰ বাবে বহুত বহুত ধন্যবাদ আৰু এইটোটো আপোনালোকে মৰম দিব বুলি আশা কৰিছো কাৰণ সকলোৱে বিচাৰে নিজৰ বেডৰুমটো ধুনীয়া হৈ থকাটো ঠিক আমিও দেখাম তো এইটো হৈ গ'ল ভালকে চাব আৰু ভিডিঅটা কৰি দেখাম কেনেকৈ লগাইছো কেনেকৈ থৈছো তাৰপিছতে নেক্সট আমি দেখাম প্লাষ্টিক লগাবলে সহজ হব এইটো বস্তু ভাল দিছে দেই কিছুমানত মানে বস্তুটো ফাটি ফাটি যায় বেয়া হৈ যায় খুলিবলে মেলিবলে ভাল দিছে ময়ূর চৰাই প্ৰিণ্টত আছে ময়ূর চৰাই আছে তাৰপিছতে দুটা পিলো কভাৰো আছে দেৰি নকৰি আমি নেক্সট যিটো বস্তু আছে সেইটো চাই লম এইটো পুৰা একদম ধুনীয়াকে পেকিং আহিছে বহুত পুৰা ধুনীয়াকে পেকিং আহিছে চাওক দেখাম আপোনালোকক কি হয় বহুত ধুনীয়াকে আহিছে মানে মানে ডিজাইনটো ধুনীয়া হৈ পৰিবলৈ এখন ডাঙৰকে দিছে আৰু ইয়াৰে ক্লেইম এই দুটা দিছে সব এটা এনেকে দি মানে দিহলিয়াকে লগাব পাৰি এটা দুফালিকে লগাব পাৰিব আৰু দিহলিয়াকে এনেকে লগাব পাৰিব বহুত ধুনীয়া আৰু ইমান ধুনীয়াকে দিছে ন একো নহবৰ কাৰণে পুৰা পেকিং কৰা দিছে আৰু ক্লেইমটো ভাল দিছে
ফটো লগাই দেখাম বুলি ভাবিছিলো, কিন্তু ফটো লগাই দেখুৱাটো এতিয়া নহব, কাৰণ গোটেইখিনি বস্তু দেখাম বুলি ভাবিলো যে দেখাই দিম, আকৌ এটা যদি থৈ দিওঁ তেতিয়া বেয়া লাগিব নহয় জানো, সেইকাৰণে ফটো পিছত লগালে আপোনালোকে দেখিবই। আজি এনেদৰে দেখাই দিম আৰু। বৰ বেছি ভাল নেদেখিব পাৰে কাৰণ সৰু ৰুম যে, এটা ৰুমতে বহুতখিনি বস্তু সোমাই আছে, সেইকাৰণে ইমান বেছি শ্ব নকৰিব পাৰে, তথাপিও আপোনালোকক দেখাম কেনে দেখে, আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব। তেনেহলে বন্ধুসকল, আপোনালোকে এই গৰমত মানে বজাৰলৈ গৈ এইবিলাক প্ৰডাক্ট কিনাৰ কোনো দৰকাৰ নাই, এতিয়া ঘৰতে বহি বহি আৰামছে মোবাইলতে ফ্লিপকাৰ্ট এপত গৈ আপোনালোকে মানে নিজৰ এপটো কাৰ্ড কৰি অৰ্ডাৰ কৰি দিব পাৰে ধুনীয়াকে, একদম নিজৰ এড্ৰেছ দি ধুনীয়াকে আহি যাব। ফ্লিপকাৰ্টত মানে ফাইন কোৱালিটিৰ বস্তুবিলাক আপোনালোকে এফৰ্ডেবল প্ৰাইচত পাব, আৰু ফ্লিপকাৰ্ট হৈছে এটা এছিঅ'ৰ ব্ৰেণ্ড, ইণ্টাৰনেচনেল ব্ৰেণ্ড, গতিকে আপোনালোকে ফ্লিপকাৰ্টৰ পৰা বস্তুবিলাক অৰ্ডাৰ কৰি লৈ লওক, বহুত ভাল কোৱালিটিৰ বস্তু আহে, আমি যিকেইটা দেখিছো না কোৱালিটি বহুত বেছি ধুনীয়া আছে, মানে আগৰ যিখিনি অৰ্ডাৰ দিছিলো সেইখিনি ভাল আহিছে, আৰু আপোনাৰ ডেলিভাৰীও বহুত সোনকালে দিয়ে, বেছিদিন নালাগে ফ্লিপকাৰ্টৰ অৰ্ডাৰ কৰাৰ পিছত বহুত সোনকালে আহি পায়। তেনেহলে আজি আমি দেখুওৱা বস্তুখিনি আপোনালোকে মোৰ ডেসক্ৰিপশ্যন লিংকত পাই যাব সকলোখিনি, আৰু কেনেকুৱা লাগিছে নিশ্চয় কমেণ্টত জনাব, আৰু যদি ভাল পাইছে চাই মেলি নিজে ৰিভিউ চিভিউ সব চাব পাৰিব ধুনীয়াকে, তাত কিমান ৰেটিং পাইছে কি পাইছে সেইটো চাই আপোনালোকে অৰ্ডাৰ কৰিব পাৰে, আমিতো ভালে পাইছো। আমি দেখুওৱা কিবা এটা যদি ভাল লাগিছে ডেসক্ৰিপশ্যনতো লিংক পাবই, তাতে গৈ আপোনালোকে অৰ্ডাৰ কৰি থব পাৰিব। এতিয়া তেন্তে চাই লওঁ আহক আমি আমাৰ বেডৰুমটো কেনেকে মেক অভাৰ কৰিলো। Thank you.
So guys, আজি আমাৰ মানে bedroom makeover টো আপোনালোকে দেখি কেনেকুৱা পালে জনাবলে নাপাহৰিব কমেন্টত নাজানো আৰু কেনেকে কি দেখাও পাইলো ইমান বেছি ভালকৈ দেখাব নোৱাৰিলো বুলি বাৰু কম পাইছো ফটো ফ্ৰেমখিনি আচলতে ফটো টোটেল 7 কপি উলিয়াব লাগিব প্ৰিণ্ট কৰিব লাগিব সেইকাৰণে আগৰ যি একপি আছিলে তেনেকে দেখালো আৰু ৱালত ধুনীয়াকে এটা ডিজাইন দি লগাব পাৰি আৰু এখেতে মানে স্ক্ৰীণত লগাই দিব এখন ফটো যে কেনেকে মানে তাৰপিছতে আমি ধুনীয়া ধুনীয়াকে ফটো দিওঁ আৰু অতি সোনকালে সেই ৱালত আমি লগাই দিম তাৰপিছতে আপোনালোকে ভিডিঅ' এটা দেখিবলৈ পাব বাৰু বাকী বাকীবিলাক বস্তু আপোনালোকে কেনেকুৱা দেখিলে কমেণ্ট কৰিব আৰু ফ্লিপকাৰ্টৰ পৰা আপোনালোকেও অৰ্ডাৰ কৰিব পাৰে আমি ইয়াৰে ডেছক্ৰিপশ্যনত সকলোবিলাক লিংক দি দিম তাতে ক্লিক কৰিলে আপোনালোকে বস্তুবিলাক সহজে পাই যাব আৰু চব আপোনালোকে ভাল ভাল কোৱালিটি প্ৰডাক্ট পাব তাত মানে কোৱালিটি বহুত ভাল আহে আৰু পেকেজিং বহুত ধুনীয়া দিয়ে আমাৰ নতুন প্ৰডাক্ট আগতে ৰৈ আমি ভিডিঅটো কৰিছো আৰু প্ৰডাক্টখন দেখিবলৈ বহুত বেছি ভাল লাগিছে আচলতে আৰু বেড কভাৰখনো মানে যথেষ্ট ধুনীয়া আপোনালোকে এইটো কোৱা নাই যে আমি লোৱাগিতে লওক আমাৰ লিংকত গলেও আপোনালোকে বহুত বেলেগ বেলেগ বেড কভাৰ দেখিবলৈ পাব আৰু আমাৰখনো দেখিবলৈ পাব গতিকে আশা কৰিছো আপোনালোকেও ফ্লিপকাৰ্টৰ পৰা বস্তু অৰ্ডাৰ কৰি ল'ব আৰু কমেণ্টত জনাবই তো আজিলৈ আহিছো আমি বাই বাই পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে বাই বাই